Hello guys, welcome back to another video. বন্ধু আজি ভিডিওটো মধ্যে তোমালোকৰ সব বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছো যিসকলে পলিটেকনিক এডমিশন টেষ্ট দিছিলে বহুতেই কম মাৰ্ক পাইছে আৰু কিন্তু কম মাৰ্ক পাইছে তথাপি পলিটেকনিক পঢ়িবলৈ বহুতৰ ইচ্ছা সেই কাৰণে বহুতে কোৱেশ্চন কৰিছে 30 তলত পালেও কোনবোৰ পলিটেকনিকত প্ৰিফাৰেন্স এড কৰিলে সিট পোৱাৰ বহুতেই সম্ভাৱনা থাকে আজি ভিডিওটোৰ মধ্যে তোমালোকক জনাবলৈ চেষ্টা কৰিম যে কোনবোৰ পলিটেকনিকত 30 মাৰ্কৰ তলত পালেও তোমালোকে যদি প্ৰিফাৰেন্স এড কৰা সিট পোৱাৰ বহুতেই সম্ভাৱনা থাকে আজি ভিডিওটোৰ মধ্যে তোমালোকক জনাম ব্ৰাঞ্চ আৰু কোনটো ব্ৰাঞ্চত আসলে সিলেক্ট কৰিলে তোমালোকে সিট সহজে পাবা ঠিক আছে বহুতেই পলিটেকনিক পঢ়িবলৈ ইচ্ছা সেই কাৰণে আজি ভিডিওটোৰ মাধ্যমে তোমালোকৰ ৰিকুৱেষ্টৰ কাৰণে আজি ভিডিওটো লৈ আহিছো যে কম মাৰ্ক পালেও তোমালোকে কোনটো ব্ৰাঞ্চ সিলেক্ট কৰিলে তোমালোকে সিট পাবা 100% যোৱা বছৰ তেনেকৈ পাইছে মোৰ যোৱা বছৰটো ভিডিও বনাইছিলো সেই মতে বহুতেই কাউন্সেলিং কৰিছে আৰু সিটো বহুতেই পাইছে তো আজি ভিডিওটোৰ মাধ্যমে তোমালোকক জনাবলৈ চেষ্টা কৰিম সেই মৰ্মে তোমালোকক তো ভিডিওটো মনোযোগ সহকাৰে সকলে চাবা প্ৰথমৰ পৰা শেষলৈ বহুতেই ভিডিও ভালদৰে নচোৱাৰ কাৰণে কমেন্টৰ ওপৰত কমেন্ট কৰি থাকা তো ভালদৰে চাবা প্ৰথম কথা হৈছে তোমালোকে কম মাৰ্ক যদি পোৱা 30 তলত যদি পোৱা তেনেহলে তোমালোকে কোনবোৰ পলিটেকনিকত প্ৰিফাৰেন্স দিব লাগিব ঠিক আছে প্ৰথম কথা মৰিগাঁও পলিটেকনিকত তোমালোকে দিব পাৰা মৰিগাঁও পলিটেকনিক যেটো আছে মৰিগাঁও পলিটেকনিকত তোমালোকে বেছিভাগ যদি বেছি কম মাৰ্ক যদি থাকে তেনেহলে মেডিকেল ইলেক্ট্ৰনিক্স নামৰ তোমালোকৰ এটা ব্ৰাঞ্চ আছে তাতে তোমালোকে দিব পাৰা 60টা সিট বাকি ইলেক্ট্ৰিক্যাল ইঞ্জিনিয়াৰিং আছে সিভিল ইঞ্জিনিয়াৰিং আছে তো তোমালোকে যদি জাস্ট পলিটেকনিক পঢ়িবলৈ ইচ্ছা ঠিক আছে তো মেডিকেল ইলেক্ট্ৰনিক্সতো তোমালোকে প্ৰিফাৰেন্স দিব পাৰা 60টা সিট আছে বাকি কেইটাতো 60টা সিট আছে মৰিগাঁও পলিটেকনিক তো দুই নম্বৰ পলিটেকনিক কোনটো হ'ব তিনিচুকীয়া পলিটেকনিকতো তোমালোকে প্ৰিফাৰেন্স দিব পাৰা ইয়াতে তিনিটা ব্ৰাঞ্চ আছে সিভিল ইঞ্জিনিয়াৰিং আছে মেকানিক্যাল ইঞ্জিনিয়াৰিং আছে মাইনিং ইঞ্জিনিয়াৰিং আছে ঠিক আছে এই তিনিটা দিব পাৰা তোমালোকে মাইনিং ইঞ্জিনিয়াৰিং যদি দিয়া সিট বহুতেই খালি থাকে তো তোমালোকে তিনিচুকীয়া পলিটেকনিকতো তোমালোকে প্ৰিফাৰেন্স দিব পাৰা আৰু যিসকলে কম মাৰ্ক পাইছা এটো নহয় যে এটা ব্ৰাঞ্চত দিবা গুটেকেটা ব্ৰাঞ্চত দি দিব পাৰা লাকত যদি যিকোনো এটা পোৱা পিছত ব্ৰাঞ্চটো পিছত চেঞ্জ কৰা যাব এডমিশনৰ পিছত ট্ৰান্সফাৰ লোৱা যাব ব্ৰাঞ্চটো ঠিক আছে তো এনেকুৱা ধৰণৰ কথা তোমালোকে প্ৰথমতে আগতে প্ৰিফাৰেন্স বৰ ভালদৰে এড কৰি লোৱা থাৰ্ডলি তোমালোকে কোনটো পলিটেকনিক এড কৰিবা হেতু হল চিৰাং পলিটেকনিক ঠিক আছে চিৰাং পলিটেকনিকত তোমালোকৰ সিভিল ইঞ্জিনিয়াৰিং আছে এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং ঠিক আছে তাৰ পিছত ইলেক্ট্ৰিক্যাল ইঞ্জিনিয়াৰিং আছে তো তোমালোকে এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং যেটো ব্ৰাঞ্চ আছে তাতে যদি সিলেক্ট কৰা তেনেহলে কিন্তু সিট পোৱা বহুতেই সম্ভাৱনা থাকে তাতে সিট বহুত খালি থাকে তো তোমালোকে এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং যেটো আছে চিৰাং পলিটেকনিকৰ তাতেও দিব পাৰা ঠিক আছে তো বাকি কেইখনতো তোমালোকে প্ৰিফাৰেন্স এড কৰিবা উদালগুৰি পলিটেকনিক আছে 4 নম্বৰত তো উদালগুৰি পলিটেকনিকতো সিট বহুত খালি থাকে তোমালোকে ফুড যেটো আছে ফুড প্ৰসেসিং ইঞ্জিনিয়াৰিং ইয়াতো কিন্তু বহুতেই খালি থাকে তো তোমালোকে ফুড প্ৰসেসিং ইঞ্জিনিয়াৰিংতো দিব পাৰা যদি ইন্টাৰেস্টেড ফুড প্ৰসেসিং ইঞ্জিনিয়াৰিংৰ পঢ়াৰ কাৰণে তো মেকানিক্যাল ইঞ্জিনিয়াৰিং আছে সিভিল ইঞ্জিনিয়াৰিং আছে বাকি তোমালোকে ট্ৰান্সফাৰ লব পাৰিবা যদি ইন্টাৰেস্ট নালাগে এডমিশনৰ পিছত তো হাইলাকান্দি পলিটেকনিক আছে ফিফলি তোমালোকে হাইলাকান্দি পলিটেকনিকতো তোমালোকে এডমিশন লব পাৰা এডমিশন নহয় সৰি প্ৰিফাৰেন্স দিব পাৰা সিট পাব পাৰা যদি কম মাৰ্ক পাইছা তো ইয়াতে কি ব্ৰাঞ্চ আছে তোমালোকক কৈছো সিভিল ইঞ্জিনিয়াৰিং আছে তাৰ পিছত তোমালোকে চাব পাৰিছা কম্পিউটাৰ সায়েন্স এণ্ড টেক ইঞ্জিনিয়াৰিং তাৰ পিছত ইলেক্ট্ৰিক ইঞ্জিনিয়াৰিং এই তিনিটা ব্ৰাঞ্চ আছে হাইলাকান্দি পলিটেকনিক এই পাঁচটা পলিটেকনিকত তোমালোকে মাছ বি তোমালোকে দিবা তাৰ পিছত আৰু কোন পলিটেকনিক আছে তোমালোকক সিট ওয়াইজ চাই তোমালোকক ব্ৰাঞ্চ ওয়াইজ তোমালোকক জনাম ঠিক আছে তোমালোকে বাকি আৰু যদি কম মাৰ্ক পোৱা তেনেহলে কৰিমগঞ্জ পলিটেকনিক আছে কৰিমগঞ্জ পলিটেকনিকতো তোমালোকে প্ৰিফাৰেন্স এড কৰিব পাৰা তোমালোকক বিচাৰি উলাই দি আছো যে কৰিমগঞ্জ পলিটেকনিকত কিমানখিনি সিট আছে তো কৰিমগঞ্জ পলিটেকনিক তোমালোকে চাব পাৰিছা সিভিল ইঞ্জিনিয়াৰিং আছে ইলেক্ট্ৰিক ইঞ্জিনিয়াৰিং আছে আৰু ইন্ডাষ্ট্ৰিয়েল প্ৰডাকশন ইঞ্জিনিয়াৰিং আছে 60টা আসলে তিনিটা ব্ৰাঞ্চতে 60টা কৈ সিট আছে তো তোমালোকে ইন্ডাষ্ট্ৰিয়েল প্ৰডাকশন ইঞ্জিনিয়াৰিং যেটো আছে তাতে যদি তোমালোকে ইন্টাৰেস্টেড হোৱা তাতেও কিন্তু প্ৰিফাৰেন্স দিব পাৰা তাতেও সিট বহুত খালি থাকে ঠিক আছে ইন্ডাষ্ট্ৰিয়েল প্ৰডাকশন ইঞ্জিনিয়াৰিং তো কৰিমগঞ্জ পলিটেকনিকতো দি দিবা প্ৰিফাৰেন্স তাৰ পিছত লাষ্টলি আৰু এটা আছে বৰপেটা পলিটেকনিকৰ তোমালোকৰ বায়োমেডিকেল ইঞ্জিনিয়াৰিং যেটো আছে বায়োমেডিকেল ইঞ্জিনিয়াৰিং ব্ৰাঞ্চত তোমালোকে যদি প্ৰিফাৰেন্স দিয়া সিট কিন্তু বহুত খালি থাকে তোমালোকে বায়োমেডিকেল ইঞ্জিনিয়াৰিং তাতেও তোমালোকে সিলেক্ট কৰিবা ঠিক আছে বৰপেটা পলিটেকনিকৰ বায়োমেডিকেল ঠিক আছে বাকি তোমালোকে যদি
কম মাৰ্ক পাইছা এইকেইটা চিলেক্ট কৰাৰ লগতে বাকী আৰু আনবোৰ পলিটেকনিকো চিলেক্ট কৰিবা এইটো নহয় যে 4-5টা পলিটেকনিক চিলেক্ট কৰিছা মেইনলি তোমালোকে ফ্ৰণ্টত এইকেইটা ৰাখিবা সিট পোৱাৰ খুবেই সম্ভাৱনা থাকে বাকী কেইখনো তোমালোকে চিলেক্ট কৰিবা বাকী কেইখন মানে তোমালোকে যদি বিচৰা যদি গুৱাহাটী পলিটেকনিক গুৱাহাটীৰ চানমাৰীত থকা আসাম ইঞ্জিনিয়াৰিং পলিটেকনিক ইনষ্টিটিউট বা বঙাইগাঁও পলিটেকনিক শিলচৰ পলিটেকনিক এইবিলাক যদি দিয়া এইবিলাক অসম্ভৱ এইবিলাক পোৱাৰ চান্স বহুতেই কম যদি তুমি 30 তলত পাইছা ঠিক আছে বাকী কেইখন দি দিবা যদি বাই লাখত পাব পাৰা সেইকাৰণে তোমালোকক কৈছো যে 4-5টা এড নকৰিবা প্ৰথম এই 5-6টা যিবিলাক ক'লো তোমালোকক সিৰিয়েল ৱাইজ সেই কেইটা তোমালোকে এড কৰিবা এড কৰাৰ পিছতো বাকী কেইখনো এড কৰি দিবা ঠিক আছে বাকী আৰু এটা কথা মনত ৰাখিবা তোমালোকে কিন্তু তাতে প্ৰিফাৰেন্স কৰাৰ সময়ত ৰাজীৱ গান্ধী ইনষ্টিটিউটত আসাম এনাৰ্জি ইনষ্টিটিউট বুলি পাবা ঠিক আছে সেইটো কিন্তু তোমালোকে এড নকৰিবা যদিহে জেনেৰেল কাষ্টৰ হৈ থাকা যেহেতু তোমালোকে নজনাকে আসলতে এড কৰিব পাৰা তাতে ৰাজীৱ গান্ধী ইনষ্টিটিউটৰ আসাম এনাৰ্জি ইনষ্টিটিউট বুলি পাবা শিৱসাগৰত আছে তাত সেই যদি কিছুমানে ভাবা যে গোটেই অসমৰ গোটেইকেইখন পলিটেকনিক এড কৰিম কিন্তু তাতেও প্ৰাইভেট ইনষ্টিটিউট কেইটামান আছে তাতে প্ৰাইভেটবিলাকত তোমালোকে যদি জেনেৰেল কাষ্ট হৈ থাকা তেনেহ'লে তোমালোকে এড নকৰিবা কাৰণ যেতিয়া প্ৰাইভেটত এড কৰিবা তোমালোকে কম মাৰ্কতো সিট পাব পাৰা ঠিক আছে সিট পোৱাৰ পিছত কি হ'ব তোমালোকে বাকি তোমালোকৰ এডমিশনৰ সময়ত বহুত প্ৰবলেম হৈ যায় 32,000+ পাৰ সেমিষ্টাৰত প্ৰয়োজন হৈ যায় বহুত ইকনমিক্যালি উইকাৰ সেকশনৰ ষ্টুডেন্ট আছে সেইকাৰণে প্ৰবলেম হৈ যাব পাৰে ঠিক আছে তো সেইকাৰণে তোমালোকে প্ৰাইভেটটো তোমালোকে সিলেক্ট নকৰিবা যদিহে ST SC থাকা তেনেহ'লে আসাম এনাৰ্জিটো সিলেক্ট কৰিব পাৰা তো সকলে কেয়াৰফুলি কথাবিলাক মনত ৰাখিবা বহুতেই ভিডিঅ'বোৰ মনোযোগ সহকাৰে নচোৱাৰ কাৰণে বহুতেই কোৱেশ্চন কৰি থাকা একেটা কোৱেশ্চন বাৰে বাৰে কৰি থাকা তো আশা কৰিলে ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকে বুজি পালা কম মাৰ্ক পালে কোন পলিটেকনিকত আসলতে সিলেক্ট কৰিব লাগে ঠিক আছে সিলেক্ট কৰিলে তোমালোকে সিট পোৱাৰ সম্ভাৱনাটো বহুতেই থাকে ঠিক আছে তো আজি ভিডিঅ'ৰ মাধ্যমেৰে তোমালোকে আশা কৰিলে বুজি পালা ভিডিঅ' যদি ভাল লাগিছে লাইক কৰিবা কমেন্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা চেনেলটো যদি এতিয়া সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সাবস্ক্ৰাইব কৰি ৰাখিবা ঠিক আছে তো সাবস্ক্ৰাইব কৰাৰ কাষত এটা বেল আইকন বটনটো প্ৰেছ কৰি দিবা তোমালোকে বহুতেই ভিডিঅ' চাই থাকা মই জানো কিন্তু চেনেলটো সাবস্ক্ৰাইব নকৰা তো চেনেলটো সাবস্ক্ৰাইব কৰিবা ঠিক আছে তো ভিডিঅ'বিলাকো শ্বেয়াৰ কৰি দিবা ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক বহুত ধন্যবাদ জনাইছো থ্যাংক ইউ সো মাচ বাই বাই